যুদ্ধৰ হুংকাৰ নহয়। এইবাৰ প্ৰধানমন্ত্ৰী মোদীক আজব প্ৰত্যাহ্বান মাসুদ আজহাৰৰ। মাসুদৰ সৈতে শাৰীৰিক সক্ষমতাৰ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ প্ৰত্যাহ্বান মোদী। ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ দৰেই মই সম্পূৰ্ণৰূপে সুস্থ। অসুস্থতাৰ বাতৰিক এইদৰে নচ্ছাত কৰিলে বিশ্বতা সন্ত্ৰাসবাদী মাসুদ আজহাৰে। নিজৰ সুস্থতাৰ প্ৰমাণ দিবলৈ মাসুদে প্ৰধানমন্ত্ৰী মোদীৰ সৈতে আৰ্চাৰী প্ৰতিযোগিতাত অৱতীৰ্ণ হোৱাৰো আজব আগ্ৰহ প্ৰকাশ কৰে। অকল ইমানেই নহয়, মাসুদৰ আন এক উদ্ভৱ দাবী, বালাকোট এয়াৰ ষ্ট্ৰাইকত হেনো কোনো ক্ষয় ক্ষতি হোৱা নাই জৈচ ই মহম্মদৰ। জৈচ ই মহম্মদৰ সকলো কুশলে আছে। জৈচ ই মহম্মদৰ মুখপত্ৰত অল কলমৰ স্তম্ভত লেখাত এই দাবী মাসুদ আজহাৰৰ। খুদ মাসুদৰ এই দাবীয়ে উন্মোচিত কৰে পাকিস্তানৰ মিথ্যাচাৰ। মাসুদ অসুস্থ বুলি প্ৰকাশ কৰিছিল পাকিস্তানৰ বিদেশ মন্ত্ৰীয়ে। পাকিস্তানৰ বিদেশ মন্ত্ৰীৰ বিবৃতিৰ পাছত জৈচ ই মহম্মদৰ মুখপত্ৰত মাসুদৰ আস্ফালনে প্ৰমাণ কৰিলে ভাৰতৰ দাবীৰ সত্যতা। ইফালে মাসুদক আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীৰূপে ঘোষণা কৰিবলৈ যুক্তৰাষ্ট্ৰ, ইউকে আৰু ফ্ৰান্সে পুনৰ হেঁচা দিছে চীনক। ইয়াৰ পিছত আজহাৰক নিষিদ্ধ কৰাৰ ক্ষেত্ৰত কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।